দৰঙৰ পাথৰিঘাট ৰাজহ চক্ৰ অন্তৰ্গত কাঁহীতলী গাঁৱত ডিমিলা নদীৰ বাহৰনি পানীয়ে প্লাৱিত কৰি পেলাইছিল আৰু ডিমিলা নদীৰ বাহনী পানীৰ ফলত আচলতে বিস্তৰ ক্ষতিসাধন হৈছিল বিশেষকৈ কৃষকসকলৰ যি সপোন এই সপোন চাৰ খাৰ কৰি পেলাইছিল বানপানীয়ে ক'ব লাগিব যে যিসমূহ পাণ আচলতে তেওঁলোকে পাণৰ পৰা যি পৰিয়াল পোহপাল দি আহিছে এই পাণসমূহ ইতিমধ্যে মৰহি গৈছে লগতে যি পথাৰত থকা যি কঠীয়া সিঁচিছিল এই কঠীয়াসমূহ ইতিমধ্যে মৰি গৈছে লগতে যে বৃষ্টৰ ক্ষতিসাধন হৈছিল এই গাঁওখনত আৰু ডিমিলা নদীৰ যি বাঢ়নি পানী এই বাঢ়নি পানীৰ ফলত প্ৰতি বছৰে আচলতে এইসকল কৃষকৰ সপোন ছাৰ খাৰ কৰি পেলাই প্ৰতি বছৰে বাঢ়নি পানী আহে আৰু বাঢ়নি পানীৰ ফলত এইসকল কৃষকৰ যি উৎপাদিত যিসমূহ যি খেতিয়ে হওক বা পানেই হওক সকলো নষ্ট কৰি পেলাই আমি কৃষকসকলৰ কথাবলৈ চেষ্টা কৰিম কাৰণ প্ৰতি বছৰে এই এই বানপানী আহে কিন্তু প্ৰতি বছৰ এই বানপানী আহে আপোনালোকৰ আৰু দেখিছোঁ যে দেখিছোঁ যে যিসমূহ যিসমূহ পাণ দেখিছোঁ পাণ সম্পূৰ্ণ নষ্ট হৈ গৈছে এতিয়া মৰি গৈছে পাণটো মৰিছে বাৰু মৰ এনে পঁচিছ ত্ৰিছ হেজাৰমান পাণেই মচি পঞ্চাছ হাজাৰ মান পাণ আছিল বাৱন্ন হাজাৰ মান কিন্তু পঁচিছ ত্ৰিছ হেজাৰমান ইতিমধ্যে মচি বাকীকেইডাল যিয়ে নে তাৰ গেৰাণ্টি তাৰমানে নাই এই পাণৰ পাণৰ জৰিয়তে আপোনালোকে চব পৰিয়াল পাণৰ জৰিয়তে পৰিয়ালটো পা পোহপাল দি থকা গৈছিল তাত বাহিৰেনো আৰু কি কৰিব হাজিৰা হাজিৰা জৰিয়তে ধৰক নাপায়ো সেনেকৈ কৰিব খালি সেনে হৈছে অৱস্থা এতিয়া এই পাণসমূহ মৰি গ'লে এতিয়াতো আপোনাৰ যি যি উপাৰ্জন কৰিছিল সেই উপাৰ্জন হয় পৰিব কি কৰিব আৰু এতিয়া কিবাকৈ কিবা চৰকাৰে যদি দেৰি অনুদান কিবা পালি ভাল হ'লে এতিয়া মই পোহপাল কেনেকৈ দিম পৰিয়াল চক আপোনালোকে কিবা কৰি যদি পাৰ হৈ দিব আৰু উপাৰ্জন নাইকিয়া হৈ পৰিব আৰু এতিয়া পথাৰতো কঠীয়া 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 একো নাই চব মৰি গৈছে সেইখিনি মাটিও বহুত নহয় নহ'লেও তাৰমানে চলিবৰ কাৰণে কিবাকে এইখিনি এইটো পথ কৰি লৈছিলোঁ এতিয়া তাৰ উপায় নহয় হৈছে আৰু কি ক'ম আৰু কিমান বিঘাত মোৰ পাণ ঘৰ বন্ধা মাটি আছে মোটামুটি ডেৰ বিঘামান তাতে মোটামুটি এক বিঘামানত পাণ আছে আৰু নিশ্চয়কৈ আচলতে যিসমূহ পাণৰ জৰিয়তে যে উপাৰ্জন কৰে এইসকল কৃষকে এই পাণ কিন্তু এতিয়া এইধৰণে মৰহি গৈছে একমাত্ৰ বানপানীৰ ফলতে এই অৱস্থা এইখন ঘৰেই নহয় কাঁহীতলী যিসমূহ গাঁৱৰ প্ৰতিঘৰ পৰিয়ালত যিসমূহ পাণ ইতিমধ্যে এইধৰণে নষ্ট হৈ গৈছে মৰহি গৈছে যি তিমিলা নদীৰ বাহনী পানীৰ ফলত যেন এই অৱস্থা কৃষকসকলৰ কঠীয়া সম্পূৰ্ণ নষ্ট লগতে পাণ হয় মোৰ পাণ আছে পাণো মোৰো হেৰি কৰিছে আৰু কঠীয়া সিঁচিছিলোঁ কঠীয়াও আপোনাৰ বানপানীয়ে নষ্ট কৰি পেলাইছে এতিয়া কঠীয়া মানে এনেকুৱা হৈ গৈছে মানে মাটিৰ লগত মিলি মানে হেৰি হৈ আছে পৰি আছে সেই আপোনাৰ কঠীয়া বুলি নহয় আমাৰ এই অঞ্চলটো এনেকুৱা ঠাই এই আপোনাৰ হেৰি আপোনাৰ ব্ৰহ্মপুত্ৰ যেনেকুৱা উমানন্দ উমানন্দ যেনেকৈ আপোনাৰ মাজত থাকে ব্ৰহ্মপুত্ৰৰ মাজত ঠিক তেনেধৰণৰ আমাৰ কাঁহতলী গাঁৱৰ এই বৈকতাৰী চুবুৰীটো এই উমানন্দ নিচিনা চাৰিওচাৰটামানে বানপানী হ'লে এই মানে ল'ৰা ছোৱালী স্কুল যোৱাটো দূৰৰে কথা আমাৰ কিবা দোকানত যাব লগা হ'লেও বা হেৰিত যাব লগা হ'লেও আমাৰ পদসমূহ তাৰমানে এই বন্ধ হৈ যায় এনেকুৱা হৈছে এতিয়া মোৰো তেনেকুৱা পাণ গুচি গৈছে মোৰ নাম শ্ৰীগণেশ ৰাজবংশী আপোনাৰ মোৰ পাণ তাৰমানে চাৰিজনমান মৰিছে ডাঙৰ পাণ আছিলে আৰু আপোনাৰ কঠীয়া মৰি গ'ল এতিয়া বৰ্তমান আমি এতিয়া এনেকৈ এই বানপানীৰ ফলতো এই অৱস্থা হয় বানপানীৰ ফলত তেনেকুৱা অৱস্থা বানপানী মানে এই ৰাস্তা আপোনাৰ কৈছোৱেই নহয় আমাৰ চাৰিওটা ৰাস্তা বন্ধ হৈ যায় এতিয়া আমাৰ হেৰি বিভাগৰ পৰা আমাৰ ৰাস্তা ঘাট মানে এনেকুৱা তাৰমানে বন্ধ কৰিলে হেৰি বান্ধি নিদিয়ে আমাৰ আগৰ যেনেকুৱা পুৰণি ৰাস্তা আছিলে সেই পুৰণি ৰাস্তাটো আমি হেৰি হৈ আছোঁ যিটো এটা আমাৰ কালভাৰ আছে কালভাৰটো কিবা এই সৰু চুঙাত দৰে এতিয়াও আপোনালোকে চালে এই বানপানী এতিয়াও খেগ হোৱা নাই বিশেষকৈ কৈছোঁৱেই যে কৃষকসকলৰ উৎপাদনৰ একমাত্ৰ উৎস এই পাণ আৰু এই পাণ খেতিৰ জৰিয়তে তেওঁলোকে উৎপাদন কৰে কিন্তু এই পাণ খেতি এতিয়া সম্পূৰ্ণ মৰহি যোৱাৰ ফলত যেন হাহাকাৰ লাগিছে কৃষকসকলৰ মাজত কৃষকসকলৰ হাহাকাৰ বানপানীৰ জুৰুলা ডিমিলা নদীৰ পানী বানপানী ৰখাবৰ কাৰণে কোনো ব্যৱস্থা কিন্তু চৰকাৰে কৰা নাই জলসম্পদ বিভাগেই হওক বা চৰকাৰখনেই হওক অঁ চৰকাৰখনে আচলতে কোনো ধৰণৰ যাৱতীয় আজিলৈকে ব্যৱস্থা আমি কৰা দেখা নাপালোঁ ডিমিলা নদীৰ বাঢ়নি পানীৰ ফলত প্ৰতি বছৰে আচলতে আমাৰ এনেধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় অকল কাঁহীতলী বুলি কোৱা কথা নাই ডিমিলাৰ পাৰ্শ্বৱৰ্তী এলেকাৰ যিসমূহ গাঁও আছে এই প্ৰতিখন গাঁৱতে আচলতে এনেধৰণৰ সমস্যা আৰু ডিমিলাত এটা দুনি বুৱতী জলসিঞ্চন আঁচনি নামৰ এটা বান্ধ এটা আছে আৰু এই বান্ধটোৰ ফলত গোটেই বাকী ছাইডকেইটা মথাউৰি উন্মুক্ত মথাউৰি আধা খণ্ড মথাউৰি আছে আধা খণ্ড মথাউৰি নাই যাৰ ফলত সৰ্বসাধাৰণ মানুহৰ কৃষিভূমিসমূহ প্ৰতি বছৰে অনিষ্ট কৰে খেতিপথাৰ পথাৰত খেতিৰ সম্পূৰ্ণভাৱে খেতিখিনি কৰিব নোৱাৰে আজি দেখিছে আপোনালোকে এই পাণৰ দুৰৱস্থা পানসমূহ মৰি গৈছে কৃষি খেতি খেতিৰ পাণ আমাৰ খেতিৰ যি কঠীয়াসমূহ এই কঠীয়াসমূহ নষ্ট হৈ গৈছে বহুতৰ পথাৰ হেৰি পুখুৰী ডুবৰি গৈছে পুখুৰী ডুবৰি গৈ উৎপাদনৰ যিসমূহ উৎস পুখুৰীয়ে হওক বা পানেই হওক বা যি পাচলি খেতি হওক সকলো বানপানীত উৎপাদনৰ উৎস একোৱেই নাই সৰ্বসাধাৰণ মানুহ আমাৰ যি মধ্যবিত্ত যিখিনি পৰিয়াল এই পৰিয়ালখিনি অকল কৃষি কৰ্মৰ পাণ বা অন্যান্য কৃষি কৰ্মৰ জৰিয়তে আচলতে পৰিয়াল পোহপালনৰ যি ব্যৱস্থা কৰা হৈছিল তাৰ কিন্তু এই মধ্যবিত্ত পৰিয়ালখিনিৰ কাৰণে আমাৰ ডাঙৰ এটা সমস্যা হৈছে কোনো ধৰণৰ চৰকাৰী যন্ত্ৰৰ ফালৰ পৰা কোনো ধৰণৰ আজিলৈকে কিন্তু ব্যৱস্থা ফলৰ পৰা সু ব্যৱস্থা গ্ৰহণ কৰা দেখা নগৈ নিশ্চয় আচলতে বানপানীৰ ফলতেই এই ধৰণৰ এক হাহাকাৰ অৱস্থা কৃষকসকলৰ মাজত ইতিমধ্যে কৈছোঁ যে ডেমিলা নদীৰ যি বাঢ়নি পানী এই বাঢ়নি পানীয়ে বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰি পেলাইছিল ফলত এইসকল কৃষকৰ এতিয়া হাহাকাৰ অৱস্থা